2023ত বিপদত পৰিব ভাৰত পুনৰ ৰঙা চীনৰ লক্ষ্য হৈ পৰিছে ভাৰত আমেৰিকাক নোৱাৰি চীনে আক্ৰমণ কৰিব ভাৰতক 2023ত বিপদত পৰিব ভাৰত ভাৰতৰ বাবে উদ্বেগৰ বৰ্ষ হ'ব পাৰে 2023 আমেৰিকাক নোৱাৰি ভাৰতক আক্ৰমণ কৰিব পাৰে চীনে কিয়নো চীন বৰ্তমান আমেৰিকাৰ ওপৰত ক্ষুব্ধ কিন্তু আমেৰিকাক বলে নোৱাৰা শিল বুলি ভাবে চীনে সেয়া হয়তো হিমালয়ৰ পাদদেশবোৰলৈ চকু দিব যুদ্ধ তথা আক্ৰমণ পিপাসু চীনে আমেৰিকা আৰু চীন দুয়োখন দেশৰ মাজত কোন শক্তিশালী তাক লৈ দুয়োখন দেশৰ চলি আহিছে শীতল যুদ্ধ ৰাছিয়া আৰু ইউক্ৰেইন যুদ্ধৰ পিছত এই আশংকা ঘনীভূত হৈছে যে চীনে যিকোনো মুহূৰ্ততে গ্ৰহণ কৰিব পাৰে চূড়ান্ত তথা কঠোৰ সিদ্ধান্ত তাৰ মাজতে আশংকা হৈছে চীনে সেই সিদ্ধান্ত ল'ব পাৰে ভাৰতৰ ওপৰত চীন ভাৰতৰ বিবাদ নতুন ঘটনা নহয় চিয়াচেন আৰু আন সীমান্ত অঞ্চলত অঘোষিত যুদ্ধ চলি আছে ভাৰত চীনৰ কিন্তু আন ৰাষ্ট্ৰৰ সলনি ভাৰতকহে আক্ৰমণ কৰিব পাৰে কিয় চীনে চীনত 1940 চনত কমিউনিষ্ট পাৰ্টীৰ শাসন আৰম্ভ হোৱাৰ সময়তে আন ৰাষ্ট্ৰীয়তাবাদী দলবোৰ টাইৱানলৈ গুচি গৈছিল সেই ৰাষ্ট্ৰীয়তাবাদীসকলে টাইৱানত গণতান্ত্ৰিক শাসন প্ৰৱৰ্তন কৰিছিল বৰ্তমান চীনে টাইৱানক ইয়াৰ অংশ হিচাপে ঘোষণা কৰিছে কিন্তু তথাপিও আমেৰিকাৰ সমৰ্থনৰ বাবে টাইৱানৰ গণতান্ত্ৰিক চৰকাৰখনে এক স্বাধীন ভূমিকা গ্ৰহণ কৰি আছে ৰাছিয়াই ইউক্ৰেইনত আক্ৰমণ চলোৱাৰ পাছত সকলোৱে ভাবিছিল যে যিকোনো মুহূৰ্ততে চীনে টাইৱানক আক্ৰমণ কৰিব কিন্তু সেই সময়তে আমেৰিকাই মুকলি মঞ্চত ঘোষণা কৰিছিল যে কোনোবাই টাইৱানৰ ওপৰত আক্ৰমণ চলালেই তালৈ সৈন্য প্ৰেৰণ কৰিব আমেৰিকাই আনকি চলিত বৰ্ষৰ 2 আগষ্টত আমেৰিকাৰ হাউচ অৱ ৰিপ্ৰেজেণ্টেটিভৰ মুখপাত্ৰ নেন্সি পেলেচিয়ে টাইৱান ভ্ৰমণ কৰিছিল সেই সময়ত চীনে ফাইটাৰ জেট প্ৰেৰণ কৰিছিল টাইৱানলৈ আনফালে জাপানৰ কাষৰ কিছুসংখ্যক দ্বীপপুঞ্জ দ্বিতীয় বিশ্বযুদ্ধৰ পৰাই চীন আৰু জাপানৰ বাবে উদ্বেগৰ কাৰণ এই দ্বীপপুঞ্জখিনিক জাপানে চেনকাকু দ্বীপপুঞ্জ বুলি আখ্যা দিয়াৰ বিপৰীতে চীনে এই দ্বীপপুঞ্জক ডিয়াও দ্বীপপুঞ্জ আখ্যা দিয়ে ইতিমধ্যে এই দ্বীপপুঞ্জৰ দখলদাৰিত্বক লৈ মতবিৰোধ চলি আছে দ্বিতীয় বিশ্বযুদ্ধত জাপানৰ পৰাজয়ৰ পিছত চীনে মুকলিকৈয়ে সেই দ্বীপপুঞ্জৰ ওপৰত দখলদাৰিত্ব ঘোষণা কৰিছে সেই দ্বীপপুঞ্জবোৰ প্ৰাকৃতিক গেছৰ ভাণ্ডাৰ যাৰ বাবে ইয়াৰ ওপৰত ললুপু দৃষ্টি সকলোৰে আছে 2023 চনত এই দ্বীপপুঞ্জত আন্তৰ্জাতিক স্বীকৃতি লৈ সম্পূৰ্ণ দখলদাৰিত্ব লোৱাৰ সপোন পুহি ৰাখিছে চীনে উল্লেখ্য যে দ্বিতীয় বিশ্বযুদ্ধৰ পৰাই জাপানে বিশ্বত এছিয়াক প্ৰতিনিধিত্ব কৰি আহিছে সেয়ে জাপানৰ লগত প্ৰত্যক্ষ যুদ্ধত চীন লিপ্ত হোৱাৰ সম্ভাৱনা কম আনফালে কিম জং উনৰ স্বেচ্ছাচাৰী শাসন সমগ্ৰ বিশ্বৰ বাবে এক মূৰৰ কামোৰণি 2022 চনত কিম জং উনে কৈছিল তেওঁ যদি তেওঁৰ দেশৰ প্ৰতি ভাবুকি অহা বুলি ভাবে তেওঁ পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ কৰিবলৈ পিছ নোহোকে লক্ষণীয়ভাৱে ৰাছিয়া আৰু চীনে মুকলিকৈয়ে উত্তৰ কোৰিয়াৰ একনায়কত্ববাদী শাসনক সমৰ্থন কৰি আহিছে 2022ৰ শেষৰ ফালে অথবা 2023ত নিজৰ ক্ষমতা প্ৰতিপন্ন কৰিবলৈকে কিম জঙে যিকোনো পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰাৰ সম্ভাৱনা আছে যদি এনে এটা পৰীক্ষণ সম্পন্ন কৰে তেন্তে এইটো হ'ব দেশখনৰ সপ্তম পৰীক্ষা পৰিপ্ৰেক্ষিতত উত্তৰ কোৰিয়াৰ সৈতেও পোনপটীয়া সংঘাতত লিপ্ত হোৱাৰ সম্ভাৱনা নাই চীনৰ ভাৰত এতিয়া চীনৰ বাবে বৃহৎ প্ৰত্যাহ্বান অৰ্থনীতিৰ ফালৰ পৰাও এছিয়াৰ দেশবোৰৰ ভিতৰত জাপান শীৰ্ষত আছে যদিও কিন্তু ছুপাৰ পাৱাৰ নাথাকিলেও ভাৰতৰ বিশ্ব দৰবাৰত এক সুকীয়া প্ৰতিচ্ছবি আছে সেয়ে চীনে ভাৰতক লক্ষ্য হিচাপে লোৱাৰ সম্ভাৱনা অধিক সেইবাবে 2023ত ভাৰত চীন সীমান্তত যিকোনো মুহূৰ্তত উদ্বেগজনক ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা নৈ কৰিব নোৱাৰি নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট